চাওক, এখন চৰকাৰ দিল্লী আৰু পাঞ্জাৱত আছে, আৰু এখন চৰকাৰ আমাৰ অসমত বা তথা ভাৰতত বহুকেইখন ৰাজ্যত আছে। তো এখন চৰকাৰে বিদ্যুতৰ হেৰি যিটো মাচুল প্ৰত্যেক মাহে 200 ইউনিট 300 ইউনিটলৈকে বিনামূলীয়া কৰিও চৰকাৰৰ বাজেটখন প্ৰফিটত গৈ আছে। তেনে ক্ষেত্ৰত আমাৰ অসমত প্ৰত্যেক বছৰতে বিদ্যুতৰ যিটো মাচুল বৃদ্ধি পাই গৈ আছে, প্ৰত্যেক ইউনিটত তেওঁলোকে বঢ়াই আছে, যেতিয়া যি ইচ্ছা তেনেকুৱা তেওঁলোকৰ কাম কৰি আছে। তেওঁলোকে কি কৰে, দুখীয়া মানুহৰ যিখিনি ৰেহাই দিবলগীয়া ধনখিনি সেইখিনি পুঁজিপতিৰ হাতত বা পুঁজিপতিক ৰেহাই দিয়ে। গতিকে আমি এই ব্যৱস্থাৰ বিৰোধিতা কৰিছোঁ। যদি চৰকাৰৰ যিকেইজন MP MLA আছে তেওঁলোকে ফ্ৰীত বিজুলী পাব পাৰে, আমাৰ ৰাইজে কিয় পাব নোৱাৰে, সেইটো আমাৰ দাবী আছে। লগতে এই দাবী আপোনালোকে মানিবই লাগিব। বৰ্ধিত বিদ্যুৎ মাচুল প্ৰত্যাহাৰৰ দাবীকে আদি কৰি কেইবাটাও দাবীৰ ভিত্তিত আম আদমী পাৰ্টি অসমৰ তৰফৰ পৰা সমগ্ৰ ৰাজ্যখনতেই আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। আজি আমি বৰপেটাৰ বিদ্যুৎ সংমণ্ডল কাৰ্যালয়ত আজি অৱস্থান ধৰ্মঘট কৰিছোঁ, আৰু আমি এই অৱস্থানৰ অন্তত আমি বিদ্যুৎ বিষয়ক এই ক্ষেত্ৰত স্মাৰকপত্ৰ প্ৰদান কৰিম, আৰু আমি কেইবাটাও দাবীৰ ভিত্তিত আজিৰ এই অৱস্থান ধৰ্মঘট কৰিছোঁ। আমাৰ দাবীসমূহ হৈছে বৰ্ধিত বিদ্যুৎ মাচুল হ্ৰাস কৰাৰ দাবী, আৰু ইতিমধ্যে ৰাজ্য চৰকাৰৰ ফালৰ পৰা প্ৰতিশ্ৰুতি দিয়া হৈছিল যে এটা কমিটি গঠন কৰি বৰ্ধিত বিদ্যুৎ মাচুলৰ যি সমস্যা এই সমস্যাটো সমাধান কৰিব। কিন্তু তাৰ বিপৰীতে চৰকাৰখনে তেনে কোনো ধৰণৰ পদক্ষেপেই লোৱা আমি দেখিবলৈ পোৱা নাই। তাৰ বিপৰীতে চৰকাৰখনে চলিত মাহৰ পৰা বিদ্যুৎ বিভাগৰ 30 পইচাকৈ অতিৰিক্ত বিদ্যুৎ মাচুল লগোৱা আমি দেখিবলৈ পাইছোঁ, আৰু আমি ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। আমি প্ৰত্যাহাৰৰ কাৰণে দাবী কৰিছোঁ। ইয়াৰ লগে লগে আমি দেখিছোঁ যে APDCL বৃহৎ উদ্যোগপতি গোষ্ঠীক লাখ লাখ কোটি টকাৰ বিদ্যুৎ মাচুল ৰেহাই দি তেওঁলোকে ব্যাগুম এটা কেলেংকাৰী সংগঠিত কৰিছে। আম আদমী পাৰ্টীৰ তৰফৰ পৰা ইয়াৰ আমি সঠিক তদন্ত দাবী কৰিছোঁ, আৰু বিদ্যুতৰ ক্ষেত্ৰত যি স্মাৰ্ট মিটাৰ লগোৱাৰ নামত দুৰ্নীতি সংগঠিত হৈছে, এই স্মাৰ্ট মিটাৰৰ নামত এই দুৰ্নীতিৰ আমি তদন্ত দাবী কৰিছোঁ, আৰু অনতিবিলম্বে বিদ্যুৎ বৰ্ধিত যি বিদ্যুৎ মাচুল, এই বিদ্যুৎ মাচুল প্ৰত্যাহাৰৰ দাবী আমি কৰিছোঁ।